বন্ধু বান্ধৱীসকল, আপোনালোকক মই কৈছিলোঁ যে অথনিয়ে এই ঢেকীয়াখোৱা বৰনামঘৰৰ এটা পুৰণি কাহিনী আছে, এটা সঁচা কাহিনী। মহাপুৰুষ মাধৱদেৱ গুৰুজনাই এইভাগ নামঘৰ স্থাপন কৰিছিলে, কিয় কেনেকৈ আহিছিলে ইয়াৰ অকণমান কথা আমাৰ ককাজনৰ পৰা আমি জানিব বিচাৰিম। আপুনি কওকচোন ককা। যেতিয়া আহোম ৰাজত্বৰ কালত গুৰুজনাই আৰু তেওঁৰ ভনীজোৱাই তেওঁ দুজনকে বন্দী কৰিছিল, বন্দী কৰাৰ অৱস্থাত সেই সময়তে তেওঁ শংকৰদেৱৰ জোঁৱাই হৰিদেৱক হৰিদেৱক তেখেতক হত্যা কৰিলে আৰু মাধৱ পুৰুষৰ বৈৰাগ্যৰ জীৱন যাপনৰ কাৰণে বা গীত মাত গাই থকাৰ কাৰণে তেৰাসকলক তেৰাক মুক্তি কৰি দিলে। সেই মুক্তি কৰাৰ সেই শংকৰদেৱেও এই লখিমপুৰত তেৰাৰ এই মাধৱ পুৰুষৰ জোঁৱায়েকৰ মাংগলিক কাৰণে পালনাম পাতি তেৰাসকলে গীত মাত কৰি আছিলে। তেনে অৱস্থাতে তেৰাই মাধৱ পুৰুষ আহি এই যি হাতী কালৰ পৰা আহি তেৰাই আমাৰ এই বুঢ়াবুঢ়ী নামে দুজন মানুহ ইয়াত বাস কৰি আছিল। তেৰাসকলে সেই চাকি বন্তি ৰাতি দেখি তেওঁ আহি ইয়াতে আশ্ৰয় ল'লে, আশ্ৰয় লৈ এৰাতি থাকিলে। থকাতে তাতে ইয়াতে গা পা ধুই স্নান কৰি আৰু তেৰাসকলে বুঢ়াবুঢ়ী দিবলৈ একো নাছিল, খোৱাবলৈ একো নাছিল। তেৰাই সেই বুঢ়ীয়ে চেং বেচি পেলাই হাতজান পুখুৰী বুলি এডোখৰ জেগা আছিল, তেতিয়া আগৰ পুৰণা দিনৰ হাতজান, এতিয়া বৰ্তমান এতিয়াও তাত আছে দূৰ হয় অকণমান। তাতেই তেৰাই নিজৰ চুলিৰ কাটি চেং গুঠি তাকে বিক্ৰী কৰি এই মাধৱদেৱৰ কাৰণে খাদ্য প্ৰাণ গোটাইছিল আৰু মাধৱ পুৰুষেও ইয়াতে ঢেকীয়া গুৰিৰ হাতেৰে ঢেকীয়া চিঙি আনি ঢেকীয়াকে ভাত খাইছিল। তেতিয়াই তেৰাই কৈছিল যে ইয়াতে অক্ষয় বন্তি ৰূপে এগছি বন্তি জ্বলিব আৰু ঢেকীয়া খোৱাৰ মই ঢেকীয়া শাকৰে ব্যঞ্জন যি আজি যি খোৱা হ'ল এই স্থান ঢেকীয়া খোৱাৰে ঐতিহ্যবন্দিত ভাৱেৰে ঢেকীয়া খোৱাৰে নামাকৰণ হ'ব আৰু বুঢ়াৰ নামত এই নামঘৰ বা বৰ নামঘৰৰ বিনিময় আগতে যে বুঢ়া নামঘৰ বুঢ়া নামঘৰৰ পৰা আহি আহি এতিয়া বৰ্তমান বৰ নামঘৰত নামাকৰণ হৈছে আৰু বুঢ়ীৰ নামত যিখন আমাৰ দিহা সৰু হ'লেও সেই বুঢ়ীৰ নামত এডোখৰ ডবাৰ পৰা তেৰাই আনিছে আৰু সেই নদীখনেও আমাৰ যে ঢেকীয়া খোৱাৰ প্ৰায় 900 কেইঘৰ জনবসতি যথেষ্ট ইফাল সিফাল গাঁও আছে, প্ৰতিটো চুবুৰীতে অকণ নহয় অকণ স্পৰ্শ কৰি তেওঁৰ আকৌ পুনাই গুজি গৈছে, আকৌ বেকা হৈ আহিছে। তেনেধৰণে হ'লেও সকলো আমাৰ ঢেকীয়াখোৱা গাঁৱৰ বাসীক এটোপা পানী বা আৰু খালিবলৈ তেখেতে দি থৈ গৈছে আৰু সেই অনুপাতে আজিলৈকে চলি আছে। আজি ভক্ত প্ৰাণৰ ক্ষেত্ৰতো আমাৰ আজি অসমৰ নহয় তথা ভাৰতৰ নহয় বিদেশী পৰ্যটকৰ যথেষ্ট স্থল আহিছে, তাৰ তেৰাসকলেও আহি আমাৰ গীত মাত যি আমাৰ ইয়াত আমাৰ এই মাধৱদেৱ সংগীত বিদ্যালয় আছে, তাৰ সংগীত বিদ্যালয়ৰ ছাত্ৰ ছাত্ৰীসকলৰ গায়ন বায়ন উঠানাম বহানাম বা চালি নৃত্য যি যি নৃত্য আছে সমস্ত নৃত্যকে তেৰাসকলে ইয়াত লৈ গৈছে, লৈ গৈ তাত প্ৰচাৰ কৰিবলৈ আমাক আকৌ পুনৰ জনাইছে। আমি খুব ভাল পালোঁ শংকৰদেৱৰ যি গীত মাত বা চালি নৃত্য নতুৱা নৃত্য বা ভাওনা গায়ন বায়ন সেইসকলৰ প্ৰতি তেখেতসকলে যথেষ্ট আগ্ৰহী হয় মনৰ সৎভাৱে আমাক পুনৰ জনাইছে যে আমি খুব আনন্দিত হৈছোঁ। আমাৰ ইয়াত সহজভাৱে খুব আনন্দিতভাৱে তেখেতসকলে লৈ মেলি আমাৰ ইয়াত কৃতাৰ্থ জনাইছোঁ। আৰু এটা এইখিনিতে কথা সুধিব বিচাৰিম আপোনাক, বৰ্তমান অলপ দিনৰ আগতে প্ৰায় এবছৰমানৰ আগতে কিছুমানে কিছুমান দুষ্ট প্ৰকৃতিৰ লোক বুলিয়ে ক'ব লাগিব যে এই অক্ষয় বন্তিভাগ যি প্ৰায় 500 বছৰতকৈ অধিক পুৰণি অক্ষয় বন্তিভাগ নুমাই গৈছিলে বুলি উলিয়াই দিলে এটা ভুৱা বাতৰি, সেইসকলৰ তেনেকুৱা দুষ্ট প্ৰকৃতিৰ মানুহক আপোনালোকে কিবা ক'ব বিচাৰিব নেকি আৰু সেইজন ব্যক্তিক আপোনালোকে ইয়াৰ মানে যিসকলে নুমাই গৈছিলে বুলি কৈছিলে তেওঁক আপোনালোকে শাস্তি বিহিলে নেকি? নাই, সেইসকলৰ এটা সৰু ল'ৰা অৱস্থাত দুৰ্বল মানুহঘৰৰ ল'ৰা এটা তেওঁ কিবা কাৰণত ভিডিঅ' কৰি দিলে, ফূৰ্তিত কৰিলে, কৰাৰ কাৰণে সেই ফূৰ্তিটোৱে বহুত ভাইৰেল গুচি গ'ল, সেই ভাইৰেলটোৰ কাৰণে সংৰক্ষিত কৰা নহ'ল। তাৰপিছত আমি যেতিয়া জনোৱা হ'ল তাইক পদস্থপত আনি পেলাই তেওঁক শাস্তি দিবলৈ আমাক ঢেকীয়াখোৱালৈ আনিলে, আমি সেইটো নামঘৰৰ নামৰ থাকি তাৰে সেই ল'ৰাটোক আমি শাস্তি দিয়াৰ ব্যৱস্থাটো নকৰিলোঁ। তেওঁ মাক বাপেক সকলোৱে আহি ইয়াত কান্দি কাটি কৈ পেলাই যে ভুল স্বীকাৰ কৰিলে যে মই অকস্মিত এইটো ভুল কৰিলোঁ, মোক লোকে ক'লে মই সদায় ইমান ডাঙৰ বুলি ভবা নাছিলোঁ, অকস্মিত এইটো কৰা হ'ল,
কিন্তু সেইটো কাৰণে আপোনালোকে ক্ষমা কৰিব। আৰু যদি মোক শাস্তি দিব খোজা, যি শাস্তি দিয়া মই সেই শাস্তি ল'বলৈ মঞ্জুৰ আছোঁ। কেনেকুৱাতে কৰিলে কৈ মাক বাপেকো কন্দা কদা কৰিলে, আমি কেনেকুৱাতে তেওঁক ক'লোঁ যে ভৱিষ্যতে এইটো নকৰিব। আমি সকলোৰে প্ৰতি অনুৰোধ, যি মহাপুৰুষৰ স্থান মানে আমাৰ গুৰুজনাৰ অক্ষয়বন্তী, ইয়াক আজি এই 400 কিমান বছৰ আজি ইয়াত জ্বলি আছে অবিৰতভাৱে, আৰু যিটো আমাৰ 7-3 দিন বন্ধ থাকে, সেই 7-3 দিনতো আমাৰ যথেষ্ট তলকলিতা থাকে। সেই 7-3 দিনৰ বন্ধটো আমাৰ সেই বন্তিগছি আজিলৈকে নোহোৱা নাই, অক্ষয়বন্তীৰূপে চলি আছে। আৰু গুৰুজনাৰ স্থাপিত তেৰাৰ পদৰেণু আছে যেতিয়া সেই বন্তিভাগ পুনৰ আকৌ যে নুমাই যাব, বা নুমাই গ'লে আমাৰ যে এটা সামগ্ৰিকভাৱে সংকট আহি পৰিব সেইটোক আমি বিশ্বাস কৰিছোঁ, আৰু বিশ্বাস কৰিবও লাগিব। আৰু সকলোৱে সেই বিশ্বাসযোগ্য অনুভৱ কৰিছে যে অক্ষয়বন্তী যদি কিবা কাৰণত নুমায় তেতিয়াহ'লে সেই দেশৰ মাংগলিক মাংগলিক নহ'ব, পৃথিৱী ধ্বংসৰ কাৰণে সেইটো হ'ব। আৰু আমিও সদায় ইয়াত প্ৰতিদিন প্ৰসংগ হয়, সেই আবেলি বা দুপৰীয়া যি প্ৰসংগ হয় সেই প্ৰসংগটো আমি দেশৰ হকে বা আমাৰ ভাৰতবৰ্ষৰ বা তথা অসমৰ কাৰণে সদায় ফাঁকি আশীৰ্বাদ দিয়া হওক। ৰজা প্ৰজা সমস্তকে অপায়ংকী না কৰি কোমলকীৰ প্ৰকাশক সুখ পথ সুখ প্ৰবৃত্তিৰে যাতে দেশ শাসন কৰাত তেওঁলোকক মনোবৃত্তি দিয়ক। অপায়ংকী না কৰি কোমলকীৰ প্ৰকাশ কৰক সুস্থ শৰীৰ দিগ্বয় কৰি প্ৰভুগন্তৰ অভয়পত্ৰ সমস্ত দেশবাসীকে মাংগলিক কৰি ভগৱন্তৰ অভয় প্ৰসংগে যে এক্ষণিকমান খাই দিয়ক, এতিয়া ভগৱন্তৰ চৰণত আমিও সেৱা ধৰা হৈছে। আপোনাক বহুত বহুত ধন্যবাদ ইমানখিনি মোক কোৱাৰ বাবে। আৰু এইখিনিতে আপোনাক সুধিছোঁ, অক্ষয়বন্তীভাগ আমি ভিডিঅ' কৰিব পাৰিম বা দৰ্শকসকলক দেখুৱাব পাৰিম নেকি? আপুনি অকণমান যদি মোৰ লগত যায় তেতিয়া অকণমান ভাল হ'ব। ঠিক আছে, আপোনালোকক বন্ধু বান্ধৱীসকল, অক্ষয়বন্তীভাগ বহুতে দেখা নাই হয়তো, বহুত আহি আছে, বহুতে দেখিছে, কিন্তু আহিলেও বহুতে চাবলৈ যাবলৈ তালে দিগদাৰ হয়, সেইবাবে মই আহিছোঁ যিহেতু অকণমান সুবিধা পাইছোঁ আপোনালোককো দেখাওঁ সেই অক্ষয়বন্তীভাগ। বলক তেতিয়াহ'লে ককাৰ লগত আমি চাবলৈ যাওঁ। এতিয়া ভাত খাই পেলাই অন্য লৈ পেলাই অকণমান জোৰণ লৈছে, ইয়াৰ পাছতে আকৌ সাড়ে 3টাত আমাৰ দুপৰীয়া আবেলি প্ৰসংগ হ'ব। আমাৰ এই ভাদ মাহটো 4টা প্ৰসংগ খোৱাবেলা হয়, 3:30 এটা খোৱাবেলা, 3:30 এটা হয়, তাৰপিছত আকৌ দুপৰীয়া 10:30 হয়, আৰু আবেলি 3:30 হয়, গধূলি 8:30 আকৌ এটা প্ৰসংগ ভাদ মাহৰ। এই মহৎ পালনাম আমাৰ এমহীয়াভাৱে ঢেকীয়াখোৱা গাঁৱৰ ৰাইজৰ যুগতি চলি আছে, আৰু সেইসকলৰ অনুদান বা অনুদানৰ সকলোৰ সহায় সহযোগ অসম তথা ভাৰতৰ সহায় সহযোগতে আমি বা আমাৰ যিটো চৰকাৰী যিটো বিভাগ আছে সেই বিভাগসকলেও আমাক সমৰ্থন কৰা সহায় কৰি আমাক যাতে আমাক কৰ্মত সহায় কৰি আছে বছৰি বছৰ ধৰি, আৰু এইবাৰো আহিছে, আৰু আমাৰ স্বেচ্ছাসেৱী সংগঠন যিবিলাক আছে যেতিয়া আমাৰ যথেষ্ট প্ৰজা হয় তেওঁলোকেও আমাক সহায় সহযোগ কৰি আমাক এই কৰ্মত সহায় সহযোগ কৰিছে, তাৰ কাৰণে আমি সকলোকে ধন্যবাদ জনাইছোঁ। আৰু পুনৰ এই বছৰে নহয় প্ৰতি বছৰে আহি আমাক যাতে সহায় সহযোগ উদ্ধাৰ কৰি তাৰপৰা আমি যেতিয়া খোৱা বৰ্ণামঘৰত আমি নাম কমিটি বা পালনাম কমিটি সভাপতি হিচাপে তেওঁলোকৰ সমস্ততে আসন কৰিছোঁ। আৰু সঁচাকৈ মোৰ কাৰণে গৌৰৱৰ কথা, মই পোনপ্ৰথমবাৰৰ কাৰণে অক্ষয়বন্তীভাগ প্ৰসংগ মানে পাইছোঁ, এইভাগে নহয় জানো, অক্ষয়বন্তী। আৰু এইভাগ প্ৰথমৰ পৰাই আপোনাৰ এনেকুৱা পিতলৰ বা কাঁহত হেৰিয়াত আছিলে নেকি? সেইটো পিতলৰ নাছিল, যেতিয়া আছিলে মাটিৰে আছিল, হয় মাটিৰ আছিল, কিন্তু তাক আমি সেইটো এতিয়া যুগ লৈ যুগলৈ আগত এটা সৰু এনেকুৱা চাকি আছিলে, সেই চাকি গছে এইটো যথেষ্ট নহয়, হয় এতিয়া আমি সেইটো তাক প্ৰসাৰ কৰিবৰ কাৰণে স্থানটো একেটাই থাকিলে, কিন্তু সেইটো স্থানতে বা মহাপুৰুষজনে তাতেই বনাইছিলে তাতেই আমি তাক যদিও হৈছে চাকি ডাঙৰ কৰা হৈছে হৈছে যদিও স্থান সেইকণে বন্তি শেষ হৈছে বুলি ক'ব গৈছে। আৰু এইটো মাটি আজিলৈও পকা কৰা নাই? ন সেইটো পকা নাই আমি টাইলছ লগোৱা বা সেইটো কাৰণ মানে এইটোৱে যে মহাপুৰুষজনে সেই তেতিয়া মাটিতে কৰিছিলে, সেইকাৰণে আজিলৈকো এই বৰ্তমান সময়ত যদিও আধুনিকতা আহিছে, যদিও আধুনিকতাই মানে হেৰি কৰিছে, এইখিনিত আপোনালোকৰ টাইলছ দিছে, কিন্তু সেইখিনিত স্থান মানে টাইলছ লগোৱা নাই, কাৰণ মহাপুৰুষজনাই সেই তেতিয়াই মাটিতে মানে
অক্ষয় বন্তি জ্বলাইছিলে আৰু নামঘৰ স্থাপন কৰিছিলে, সেইবাবেই তেওঁলোকে আজিও তাত টাইলছ লগোৱা নাই, আধি আধুনিকতাৰ পৰশ তাত পেলোৱা নাই। সেইটোৱে আনো আমি মাটিয়ে কৰে লিপা হয় লিপা হয়, কিন্তু টাইলছ দিলেতো লিপিব পৰা নহ'ব, গুৰুজনাক তেতিয়া অপমান নকৰা নিচিনা হ'ব। যুগলৈ এতিয়া আমি এইটো নতুন কৰিবই লাগিব সাজ পৰ্যায়, কিন্তু সেই যিখন স্থানীয় জেগা জেগা তাত আজিও সেই মাটিৰ বাবে আছে আৰু ভৱিষ্যতেও থাকিব। তাত কোনোদিন থকা বা নহ'লে নতুন হ'লে কোনো প্ৰশ্ন হ'ব নোৱাৰি। আমি ইয়াৰ দ্বাৰাই সকলোকে আহ্বান জনাইছো, আহক সকলোৱে আহি পেলাই ইয়াত চাওক, আমাক দিহা পৰামৰ্শ দিয়ক, উপদেষ্টা সকলো আহক আহি পেলাই আমাক এই কৰ্মত দিহা পৰামৰ্শ দি মোৰ দিহা পৰামৰ্শৰে যাতে আমাক আৰু এই অনুষ্ঠান ভাগে আগুৱাই নিব পাৰোঁ, আমি যাতে এই অসমতে নহয় সদায় ভাৰততে নহয় অন্যৰ দেশ দেখানে যে আমাৰ এই দুজনা গুৰু গুণ গৰিমা আমি পুৰপাই দিব পাৰোঁ, আৰু আমাক এই দিহা পৰামৰ্শ দি যেতিয়া আগুৱাই নিয়াত আমাক সহায় সহযোগ কৰক, সমস্তকে আমি আহ্বান জনাই বহুত বহুত ধন্যবাদ আপুনি ইমান কোনো আমাক মোক কোৱাৰ কাৰণে, বহুত বহুত ধন্যবাদ।